বহিৰাজ্যত বিহুক বিকৃত ৰূপত প্ৰদৰ্শন কৰাত আজি মৰাণত গৰীয়া মৰীয়া জাতীয় পৰিষদৰ ডিব্ৰুগড় জিলা সমিতিৰ সম্পাদক বুলবুল ৰহমানৰ প্ৰতিক্ৰিয়া। বহিৰাজ্যত বিহুক বিকৃত ৰূপত প্ৰদৰ্শন কৰাত জাঙৰ খাই উঠিছে গৰীয়া মৰীয়া জাতীয় পৰিষদ। গৰীয়া মৰীয়া জাতীয় পৰিষদৰ ডিব্ৰুগড় জিলা সমিতিৰ সম্পাদক বুলবুল ৰহমান আজি মৰাণত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে এইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। বিহুৰ সাজ পৰিধান আৰু বিহু নৃত্যক বিকৃত ৰূপ দিয়া ঘটনাক বুলবুল ৰহমানে তীব্র ভাষায় নিন্দা করেছে। ইতিমধ্যে আমি আপনার সংবাদ মাধ্যমের যোগেদি অবগত হয়েছো যে মালদ্বীপক এজন রাষ্ট্রপতিক আদরিব কারণে জাতির স্বাভিমান, জাতির গৌরব, বিহুক যে বিকৃতি ৰূপত প্ৰদৰ্শন কৰি অসমীয়া জাতিৰ স্বাভিমানক আঘাত সানিছে, এই গোটেই ঘটনাটোক আমি সদৌখন গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদ ডিব্ৰুগড় জিলা সমিতিয়ে তীব্ৰ ভাষাৰে আমি গৰিহণা দিছোঁ। আমি সেইসকলক সকীয়াই দিব বিচাৰিছোঁ যাৰ নেতৃত্বত এজন ৰাষ্ট্ৰপতিক আদৰিবৰ কাৰণে অসমীয়া জাতিৰ স্বাভিমান, অসমীয়া জাতিৰ গৌৰৱ বিহুক এক বিকৃতি ৰূপত প্ৰদৰ্শন কৰি অসমীয়া জাতিৰ সন্মানত আঘাত হনা যিসকলে এই কাৰ্য হাতত লৈছিলে, যিসকলে নেতৃত্ব লৈছিলে, এইসকলক অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীক আমি অনুৰোধ জনাইছোঁ যাতে অনতিপলমে ইয়াৰ তদন্ত কৰি সেইসকলৰ নেতৃত্বত যিটো দলে বিকৃতি ৰূপত বিহুক প্ৰদৰ্শন কৰিছিলে তেখেতসকলক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আমি সদৌখন গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদে তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰীক আমি অনুৰোধ জনাইছোঁ যাতে সেইসকল সেইটো দল আৰু যোনে নেতৃত্ব লৈছিলে এই নেতৃত্ব লোৱা আৰু এই দলক অনতিপলমে গ্ৰেপ্তাৰ কৰিবৰ বাবে আমি সদৌখন গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদ ডিব্ৰুগড় জিলা সমিতিয়ে অনুৰোধ জনাইছোঁ। অন্যথা কিন্তু পৰিস্থিতি